এসির দোকান বলিয়ে ক'লো আৰু একেবাৰে দোকান চোকান বন্ধ কৰি ওলাই ল'লে সেইখিনি জন্মে ভালকে গা পা ধোৱা হৈ গ'ল, চাফা তাফাও হ'লোঁ আৰু অকণমান লিপষ্টিক চিপষ্টিক লগাই ল'লোঁ আৰু এতিয়া চুলিখিনি মাত্ৰ শুকোৱা নাই। এতিয়া চুলিখিনি যদি আছে নহয় মোৰ যন্ত্ৰটো ক'ত থলোঁ বা যন্ত্ৰ আৰু খাই লওঁ এতিয়া চাহ। এইটো হৈছে মোৰ ফেভৰেট বিস্কুট, এইটো এতিয়া খাম চাহ। আৰু চাহ তাহ খাই উঠিয়ে আমি গৈ আছোঁ ক'ৰবাত, ক'ত গৈ আছোঁ কৈ আছোঁ আৰু এইফালে বহি আছে চাহ খাই আছে। আজি কিবা এটা নতুন বস্তু আমি কিনিম বুলি ভাবিছোঁ, কি নতুন বস্তু কিনিম সেইটো আবেলি বতাহটো ইয়াত থৈ দিম বা কিনিব গৈ আছোঁ আমি এচি। আৰু বিগত কিছুদিনৰ পৰা মানে এনেকুৱাকৈ গৰমটো ইমান গৰম হৈ গৈছে মানে সহ্যৰ বাহিৰ বুলিয়ে ক'ব পাৰি লাগিব আৰু এনেকুৱা হৈছে। কিন্তু সেই গতিকে ভাবিলোঁ যে এটা ঘৰত এটা সৰু চাই ছটা চাহ পিয়াৰা চাহ নানা চাহ মুন্না চাহ এটা এচি এটা লগাওঁ, যি হৈছে হৈছে বাকী যি হয় হ'ব, এটা এচি এটা লগাওঁ। আৰু সেই গতিকে আজি ভাবি আছোঁ এটা এচি কিনিম, আৰু এচি যিহেতু কিনিম গতিকে তাৰে এটা ভিডিঅ' এটা হ'বই। আৰু প্ৰথমতে খাই লওঁ কাটা বিস্কুট আৰু চাহ। আৰু চাহো খোৱা হৈ গ'ল, অকণমান বাকী আছে কিন্তু খাই দিওঁ বাৰু। চাহ খালোঁ, ওলোৱা মেলাও মোটামুটি হৈয়ে গৈছে। অকণমান চুলিখিনি এতিয়া ঠিক কৰোঁ, চুলিখিনি শুকাইছে, শুকাবইতো আৰু ড্ৰায়াৰটো ইউজ কৰিছোঁ যিহেতু বিচলি বাছত কি গৰম, ফেনখনৰ তলত অলপ সময় থিয় দিলোঁ। আৰু লগতে সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ কাবেৰী ব্লগৰ অন্য এটি ভিডিঅ'লৈ। আৰু যিহেতু অলপ আগতে ক'লোৱে আজি গৈ আছোঁ আমি এচি কিনিবলৈ, যিহেটো ইমান গৰম আৰু গৰমৰ কাৰণে ৰাতি টোপনি নহয় ভালকৈ, সেই গতিকে ভাবিলে মানে ভাবিলোঁ আৰু যি হয় হ'ব আৰু এটা মানে এচি এটা আনিম। আৰু লগত মোৰ বিখ্যাত চশমাযোৰো পিন্ধি লওঁ। বাই বাই, দৰ্জাখন লগাই লোৱা বাবু, দৰ্জা বন্ধ কৰা। আৰু আমি আমাৰ যাত্ৰা আৰম্ভ কৰিম। আমাৰ এ চিৰ দোকানখন আৰু কিমান দূৰ আছে? পালোৱে ন, এ চিৰ দোকান বুলিয়ে ক'লোঁ আৰু। আৰু আহিলোঁ ইয়াতে এচিটো লওঁ বুলি। আৰু বৰ্তমান এচি এচি এটা বস্তু চালে মানে চকুত পৰে ন, ইমান ফ্ৰিজ চিজৰ পৰা গিজাৰ চিজাৰৰ পৰা অটিজি চটিজিৰ পৰা মাইক্ৰ'ৱেভৰ পৰা চব আছে, ৱাশ্বিং মেচিনৰ পৰা চব আছে। প্ৰথমতে এফালৰ পৰা সকলোখিনি চাই লওঁ আৰু এওঁ কথা পাতি আছে এচিটোৰ লগত, মানে এচিটোৰ কেনেকুৱা কিনিব কি কিনিব। আৰু বাকী সময়খিনিত অকণমান বাকী নাজাৰাখিনিও দেখুৱাই দিওঁ বাৰু। আমি কথা চথা পাতি আমি এতিয়া আমি ল'ম কোনটো মানে এচি ল'ম সেইটো আপোনালোক দেখুৱাই আছো। আৰু সেইটো হ'ব এইটো ন, আৰু এইটো এইটো আমাৰ এল জিৰ। আৰু এইটোৰ বিষয়ে গোটেইখিনি এখেতে কৈ দিব বাৰু, ফাইভ ষ্টাৰ বুলি ক'ব লাগিব ন, ফাইভ ষ্টাৰেই হয় আৰু মই কৈ দিলোঁ। আপোনাৰ ছয়টা ইয়াত কুলিং কৰিব, আপোনাৰ ধৰক যেনেকৈ আপুনি 20%, 40%, 60%, 80%, 100%, 120%, ই মানে 1.7লৈকে কাম কৰে, ই টপ মডেল হয় এল জি। এইটো এল জিৰ টপ মডেল বুলি কৈছে এখেতসকলে, আৰু সেই গতিকে যিহেতু বহুত ভাল বুলি কৈছে আৰু ভাল বুলি কোৱাৰ কাৰণে আমি এইটোৱে লোৱাৰ কাৰণে হেৰি কৰিলোঁ। আৰু বহুতখিনি ধুনীয়া ধুনীয়া মানে কি কম ইলেকট্ৰনিক্স আইটেম আছে, ধুনীয়া ধুনীয়া বম বম ফ্ৰিজ আছে কিছুমান। এইটো চাইডে যাবনে খোলা?
দরজা এনেকে আৰু এফালে আমি যোৰ পৰা এচিটো লৈছো, মই কৰ পৰা লৈছো আপোনালোকক কোৱাই নাই। সেইটো হৈছে আমাৰ যিটো আমাৰ গুৱাহাটীত যিখন ঘৰালি ব্ৰাদাৰ্ছ আছে, তাৰে এইটো কি হব, তাৰে এটা ইউনিট হয়। এইটো আমাৰ নলবাৰীত আছে, নলবাৰীত এইটোৱে আছে, এটা বঙাইগাঁৱত হব চাগে, বা নলবাৰীত এইটোৱে আছে, আৰু আছে বৰপেটা বুলি ক'লে ন, বৰপেটা টাউনত চাগে। আমি কিমান ৰাখি নলবাৰী মানুহ, আমাৰ ইয়াতে নলবাৰীত আছে আৰু বাকী বেলেগ বেলেগ জেগাত নাই। এইখিনিতে আহি পাইছে চাহ, কিন্তু মই চাহ নাখাওঁ, এডভান্স কৰি দিছোঁ চাহ নাখাওঁ বুলি। ইয়াতে এটা প্ৰকাণ্ড মিঠাইৰে আমাক আপ্যায়ন কৰিছে, কিন্তু ইমান ডাঙৰ আমি মিঠাই নাখাওঁ, গতিকে মিঠাইটো কাটি ল'ম, কাটি পেলাই অকণমান খাম। এইখিনিতে আমি পে'মেণ্টটো কৰি দিলোঁ আৰু পে'মেণ্টটো চেক পে'মেণ্টে হ'ল আৰু। আৰু এইখিনিতে এখন বিলখনত দি দিলে পে'মেণ্ট চেমেণ্টটো হৈ গ'ল গোটেইখিনি, আৰু এতিয়া আছে ফিটিং হ'ব। আৰু এতিয়া আমি ইয়াৰ পৰা এতিয়া উঠিম, গোটেইখিনি হৈ গ'ল যিহেতু। আৰু এতিয়া ঠিক আছে, লগ পালোঁ, বহুত ভাল লাগিলে, খুব ধুনীয়াকৈ আমাক বুজাই মেলিও দিলে আৰু ভাল লাগিলে। আহি পেলাই এখেতসকলৰ মানে হেৰিখিনিও ভাল লাগিছে। এতিয়া ঘৰত যাওঁ, বেছি বতাহ ল'ম তাৰমানে আজি। আহিছোঁ আৰু এটা কাম কৰোঁ, মোৰ হেৰি কি কয় মোৰ চুলিকেইডাল আজি কাটি লওঁ, অলপ দেৰিকৈ হৈছে আৰু অকণমান দেৰি হ'ব, চুলিটো কাটি লওঁ। চুলি কাটো বুলি সোমালোঁ কিন্তু লাইনে নাই, ৰাতিপুৱাৰ পৰা লাইন নাই, সেই গতিকে দেৰি হৈ যাব। আৰু ইফালে এচিটোও বোলে আহি পাইছে, বোলে ঘৰ মানে ঘৰ পোৱা নাই আৰু আধা ৰাস্তাৰ পৰা ফোন কৰিছে গৈ থকা বুলি, সেইকাৰণে যাওঁ ঘৰলৈ আৰু এতিয়া ডাইৰেক্ট। আহি পালোঁ আৰু এইফালে, এওঁ আহি পালে আৰু এচিটো লৈ আহিছে, এচিটোও লৈ আহিছে, এইটো এতিয়া লৈ যাব লাগিব ভিতৰলৈ। আগে আগে এচি পিছে পিছে হাম, ইয়াতে চোফাতে থৈ দিয়ক, ইয়াতে got nothing to hide, yeah your future's so bright, so just smile like there's no one watching, early morning on a Saturday. আৰু এতিয়া আহি গ'ল এখেতসকল, আৰু এতিয়া এচিটো ফিট কৰি দিব, আৰু তাৰে আগতে যিখিনি কাম কৰিব লাগে সেইখিনি কাম কৰি আছে। হ্যাঁ আমাৰ বাবুৱে চব জানে, জানিবলৈ আহি নাজানে, আৰু এতিয়া এখেতসকলে এচিটো ফিটিং কৰি আৰু ফাইনেলি এইটো হৈ গ'ল, লগোৱা এচিটো লগাই দিলে এখেতসকলে। এতিয়া আমাৰ এচিটো লগালে আৰু এইফালে বলেনজি এটা হাই কৰি নিদিয়ে, কিয় বলেনজি নুঘূৰে কিয়, আৰু এতিয়া এখেতে গোটেই আৰু বাকী অলপ কাম আছে এইখিনি এখেতে কৰি আছে, এই চবখিনি চাফা কৰিব লাগিব, গোটেই লেতেৰা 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 ইচবে ভি হে গোটেই ধূলি। মোৰ তেতিয়াৰ পৰা চাফা কৰি আছোঁ কৰি আছোঁ কৰি আছোঁ, যিমানে চাফা কৰি সিমানে ধূলি ওলাই থাকে, এইফালে সেই তাৰে ওপৰৰবিলাকতো ধূলি ধূলি ধূলি, চাৰিওফালে ধূলি, ইমান ধূলি। আৰু এইফালে ৰাতি 9টামান বাজিছে, ফেনো দিব নোৱাৰোঁ, ফেন দিলেতো ধূলি বুৰি যাব, ফেন অফ, গৰমত একেবাৰে সিজি গৈছোঁ। আৰু আজি চাফাটো কৰিবই লাগিব, আৰু হয়তো চাফা কৰোঁতে কৰোঁতে এতিয়া ৰাতি পোহৰ হৈ যাব মোৰ।